Namaskar, apuni saise superfast prime time 100. Goalpara BJP netrik nikhongkha hotta durbitor Khalpara rashtriya ghaipothot uddhar Goalpara jila sampadika Junali Nathor mritode mohila guraki dhorkhon kori hotta korar khonde. Tinsukia longshwalat nikhongkha hottakanda ghoror bitorote dari khopiyai hirotchet pita putrok eta hottakari katok arukhir etia polatok petu namor anto hottakari bhumikendrik khonghator babei ei nikhongkha hottakanda. মুখ্যমন্ত্রী নির্দেশ নোপোৱা পর্যন্ত রাজপথৰ মৰণ ফান চকুত নপৰে জিলা প্ৰশাসনৰ মুখ্যমন্ত্ৰীৰ সক্ৰিয়নি পিছতহে গাল উৰিল বহু উপায়ুক্তৰ পথৰ গাঁঠ সিদ্ধেই পুতিবলৈ সকলো উপায়ুক্তক নিৰ্দেশ মুখ্যমন্ত্ৰীৰ গুৱাহাটী যোৰহাট আৰু ডিব্ৰুগড়ৰ প্ৰশাসনৰ হেল্পলাইন নম্বৰ মুকলি প্ৰয়োজন হলে চৰকাৰী ঘৰ দিয়া হ'ব কিন্তু শিলহাকত চলিবৰ উচ্ছেদ স্থানীয় বাসিন্দাৰ তীব্ৰ প্ৰতিবাদৰ মাজতে স্পষ্ট ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ তৃতীয় দিনাও প্ৰশাসনৰ জৰীপত বাধা ৰাইজৰ Tennis Bishwar Horbokal Jesto Kelway report of Bakito Hol Novak Djokovic. Teista Grand Slam Joyer Itihak Shristikari Ovile Krosile Djokovic. French Open Joy Kuri Horbati Grand Slam Joyer Biral Kritikar Odikari Hol Djokovic. Gulugunjar Bharat Bangladesh Himantoidi Tinijan Kikura Roboid Hababe Bangladesh Probe. Bad Hidwa Bangladesh Probe Kurisil Kikur Kajone. Bangladesh Atokura Pasot Mukuli Kuridi Kikur Kajone. মূল্যবৃদ্ধি দৰাচলতে ছ'চিয়েল মিডিয়াৰহে সৃষ্টি একাংশ সংবাদ মাধ্যমে পৰিৱেশন কৰে অযথা বাতৰি মূল্যবৃদ্ধি প্ৰসংগত তেজপুৰত এই মন্তব্য মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ বৈঠকত 36 সংখ্যক ৰাষ্ট্ৰীয় ক্ৰীড়াত পদক প্ৰাপক অসমৰ ক্ৰীড়াবিদক আনুষ্ঠানিকভাৱে নিযুক্তি পত্ৰ প্ৰদান মুখ্যমন্ত্ৰী 2023 বৰ্ষত কাঞ্চনজংঘা আৰোহণকাৰী দলক সম্বৰ্ধনা মুখ্যমন্ত্ৰী মন্তসুৰৰ পিপলবাৰীত অঘটন গা ধুবলৈ গৈ বিদ্যুতৰ টানত লাগি মৃত্যু এগৰাকী মহিলাৰ ঘটনাস্থলীত কালাপানী আৰক্ষী উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰে মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰে মুখলধাৰ বৰষুণৰ ফলত জলমগ্ন হৈ পৰিছে নারায়ণপুৰৰ কেইবাখনো গাঁও ধাৰাষাৰ বৰষুণৰ ফলত দিহিৰী দ্ৰুপাং পিছলা নদী ফেনে ফুটুকাৰে বাঢ়ি অহা হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে ৰাইজৰ মাজত মুখ্যমন্ত্ৰী নিৰ্দেশৰ পাছতে একচন মুডত ডিব্ৰুগড় জিলা উপায়ুক্ত ৰাজপথৰ কাষতে পেলাই ৰখা শিল বালি পুৰণি বাহনৰ বিৰুদ্ধে চলিল অভিযান ব্যস্ততা দেখা গল আৰক্ষী যান বাহন নিয়ন্ত্ৰণ শাখাৰ আৰক্ষী দণ্ডাধীশ পৌৰসভাৰ ভালেকেইজন ৱাৰ্ড মেম্বাৰৰ ডিব্ৰুগড়ৰ ঘটনাক লৈ তৎপৰতাৰ পাছতে মুখ্যমন্ত্ৰীক ধন্যবাদ ভুক্তভোগী পৰিয়ালৰ বৃহস্পতিবাৰে গ্ৰেহেম বজাৰৰ ৰাষ্ট্ৰীয় ঘাইপথ খান্দি থোৱা গাঁতত দুৰ্ঘটনাত পতিত হৈ মৃত্যু হৈছিল আব্দুল ৰহিম নামৰ এজন যুৱকৰ জিলা উপায়ুক্তৰে মুখ্যমন্ত্ৰীৰ ভিডিঅ' কনফাৰেন্স বিভিন্ন দিশ সন্দৰ্ভত ডিচিৰে আলোচনা আগন্তুক বান পৰিস্থিতিক লৈ আলোচনা বানৰ সৈতে কিদৰে মোকাবিলা কৰিব পাৰি সেই সন্দৰ্ভত আলোচনা পথ দুৰ্ঘটনা বৃদ্ধিক লৈ উদ্বিগ্ন মুখ্যমন্ত্ৰী সকলো বিভাগক সষ্টম হবলৈ নিৰ্দেশ মুখ্যমন্ত্ৰী ৰাজ্যৰ সকলো বিভাগৰ বিষয়াক কঠোৰ নিৰ্দেশ গাঁতসমূহ বেনাৰ পোষ্টাৰ আৰু ফ্লেগ লগোৱাৰ নিৰ্দেশ সকলো গাঁতত বেৰিকেড লগোৱাৰো নিৰ্দেশ দুদিনৰ ভিতৰত বেৰিকেড লগোৱাৰ নিৰ্দেশ মুখ্যমন্ত্ৰী ৰাইজে গাঁতৰ বিষয়াক জনাবলৈ যোগাযোগ নম্বৰ মুকলি নিৰ্দেশ বিভাগীয় কৰ্তৃপক্ষই ৰাইজৰ বাবে যোগাযোগ নম্বৰ মুকলিৰ নিৰ্দেশ শীঘ্ৰেই প্ৰতিটো পথত খন্দা গাঁতৰ ব্যৱস্থা ল'ব লাগিব মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পাছতে তৎপৰ যোৰহাট প্ৰশাসন পথত থকা গাঁতক লৈ যোৰহাট ডিচিৰ নিৰ্দেশনা বিভিন্ন নিৰ্মাণ কাৰ্য তথা গাঁতক লৈ নিৰ্দেশনা জাৰি এই সন্দৰ্ভত ৰাইজৰ পৰা তথ্য বিচাৰি ফোন নম্বৰ মুকলি জিলা আয়ুক্তগৰাকী পাকিস্তানৰ আকাশমাৰ্গত প্ৰৱেশ ভাৰতৰ ইণ্ডিগ' বিমান প্ৰতিকূল বতৰৰ বাবে পাকিস্তানৰ আকাশমাৰ্গত প্ৰৱেশ কৰিছিল ইণ্ডিগ' বিমানখনে অমৃতসৰৰ পৰা আহমেদাবাদলৈ উৰা মাৰিছিল যাত্ৰীবাহী ইণ্ডিগ' বিমানখন কিন্তু বেয়া বতৰৰ বাবে পাকিস্তানৰ আকাশমাৰ্গত প্ৰৱেশ কৰি গুজৰানৱালালৈ উঠি যোৱাৰ পিছত পুনৰ নিৰাপদে উভতি আহে ভাৰতীয় আকাশমাৰ্গলৈ বিশ্ব টেষ্ট চেম্পিয়নশ্বিপৰ ফাইনেলত টীম ইণ্ডিয়াৰ শোচনীয় পৰাজয় ভাৰতক 209 ৰাণত পৰাস্ত কৰি অষ্ট্ৰেলিয়াই দখল কৰিলে বিশ্ব টেষ্ট চেম্পিয়নশ্বিপৰ খিতাপ বিশ্ব টেষ্ট চেম্পিয়নশ্বিপৰ ফাইনেলত অষ্ট্ৰেলিয়াই ভাৰতক দিছিল 444 ৰাণৰ টাৰ্গেট জুনিয়ৰ ভাৰতীয় মহিলা হকী টীমৰ অভিলেখ প্ৰথমবাৰলৈ জুনিয়ৰ এছিয়া কাপৰ খিতাপ দখল কৰিলে ভাৰতীয় মহিলা হকী দলে ফাইনেলত 2-1 ব্যৱধানত ভাৰতে পৰাস্ত কৰে দক্ষিণ কোৰিয়াক লোকসভা নিৰ্বাচনক লৈ অসম গণ পৰিষদৰ তৎপৰতা যোৰহাট জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহত অনুষ্ঠিত হ'ল যোৰহাট লোকসভা সমষ্টিৰ কৰ্মকৰ্তা সন্মিলন যোৰহাট লোকসভা সমষ্টিত 10টা বিধানসভা সমষ্টিত দলটোৰ সাংগঠনিক ভেটি অধিক মজবুত কৰাত গুৰুত্ব আৰোপ দেওবাৰে মহানগৰীৰ বিবেকানন্দ কেন্দ্ৰত নিৰ্মল আৰু প্ৰাগজ্যোতিষ শৈক্ষিক ন্যাসৰ বৈঠকত প্ৰদান কৰা হয় চলিত বৰ্ষৰ প্ৰাগজ্যোতিষ বঁটা সামাজিক সাংস্কৃতিক শৈক্ষিক সংবাদ সেৱা আদি বিভিন্ন শিতানত প্ৰদান কৰা হয় বঁটা
14 মাহৰ ভিতৰত সম্পূৰ্ণ হৈ উঠিব গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী দলং যোৱা বছৰ বানপানীৰ বাবে এইবাৰ দলংখন সম্পূৰ্ণ হৈ নুঠিল কিন্তু 2024ত সম্পূৰ্ণ হৈ উঠিব একেটা কোম্পানীয়ে নিৰ্মাণ কৰা দলং বিহাৰত ভঙাৰ বাবে সতৰ্কতা অৱলম্বন কৰা হৈছে প্ৰশাসনৰ উচ্ছেদক লৈ শিলহাকত উত্তেজনা অব্যাহত শনিবাৰে প্ৰশাসনৰ উচ্ছেদক লৈ কাৰ্যত কুৰুক্ষেত্ৰত পৰিণত হৈছিল শিলহাকো আৰক্ষীৰ বৃহৎ দলৰে খণ্ড যুদ্ধ হৈছিল স্থানীয় বাসিন্দাৰ কোনো কাৰণতে উচ্ছেদ চলাবলৈ নিদিয়াৰ হুংকাৰ স্থানীয় লোকৰ অতিৰিক্ত বিদ্যুৎ বিলৰ বিষয়ক লৈ উদ্বিগ্ন মুখ্যমন্ত্ৰী ৰাইজৰ ওজৰ আপত্তি নিষ্পত্তি কৰিব মুখ্যমন্ত্ৰীয়ে ওজৰ আপত্তি দিয়াৰ বাবে ফোন নম্বৰ মুকলি 7575 999666 1001 00 912752898 নম্বৰ মুকলি ইমেইল যোগেও কৰিব পাৰিব ওজৰ আপত্তি অভিযোগসমূহ অচিৰেই নিষ্পত্তিৰ আশ্বাস মুখ্যমন্ত্ৰীয়ে প্ৰস্তাৱিত কামাখ্যা কৰিডৰ প্ৰকল্পক আদৰণি জনাইছে যদিও নিজৰ মাটি ভেটি হেৰুওৱাৰ শংকা নীলাচলৰ ৰাইজৰ পৰ্যটন মন্ত্ৰী জয়ন্ত মালা বৰুৱাক সাক্ষাৎ কৰি পত্ৰযোগে মাটি ভেটিৰ ক্ষতি নোহোৱাকৈ প্ৰকল্প সম্পন্ন কৰাৰ আহ্বান মন্দিৰৰ সমীপত বাস কৰা লোকসকলৰ কোকৰাঝাৰৰ প্ৰধানমন্ত্ৰী আৱাস যোজনা গৃহ নিৰ্মাণত দুৰ্নীতি বিজেপি ইউ পি পি এলৰ ভি চি ডি চিৰ সদস্যৰ বিৰুদ্ধে হিতাধিকাৰীৰ পৰা উপঢৌকন লোৱাৰ অভিযোগ প্ৰতিটো গৃহৰ বাবদ 3,000 টকাৰ পৰা 6,000 টকা পৰ্যন্ত উৎকোচ লোৱাৰ অভিযোগ যোগীঘোপাত জেহাদীৰ বিৰুদ্ধে এন আই এৰ অভিযান হাফিজুৰ ৰহমান নামৰ এজনক পুনৰ গ্ৰেপ্তাৰ যোগীঘোপা আৰক্ষীৰ সহযোগত মাদ্ৰাছাৰ শিক্ষক হাফিজুৰ ৰহমানক গ্ৰেপ্তাৰ বিগত বৰ্ষৰ 26 আগষ্টত গ্ৰেপ্তাৰ কৰিছিল হাফিজুৰক গোৱালপাৰাতো জেহাদীৰ বিৰুদ্ধে এন আই এৰ অভিযান গোৱালপাৰা আৰক্ষীৰ সহযোগত এন আই এ অভিযান চলাই শনিবাৰে 3 জেহাদীক গ্ৰেপ্তাৰ কৰে 3 জেহাদীয়ে পূৰ্বে গ্ৰেপ্তাৰ হৈ জামিন লাভ কৰিছিল জামিন বাতিল কৰাৰ বাবে আদালতত আবেদন জনাইছিল এন আই এ করিমগঞ্জৰ বদৰপুৰত 2টা বিদেশী পিষ্টল জব্দ দত্তপুৰ এলেকাৰ পৰা পিষ্টলসহ 3 যুৱকক আটক ধৃত যুৱককেইজন ছাব্বিৰ হুছেইন কবিৰ আহমেদ ধনলাল ৰবিদাস পিষ্টল লৈ বাইকেৰে আহি থকা অৱস্থাত আটক 3 যুৱকক বোকাখাটৰ শিশু নিৰ্যাতন কাণ্ডৰ মূল অভিযুক্ত পাপু ঠাকুৰক আটক শীতল পানীয় চুৰি কৰাৰ অপৰাধত 4টি কণমানিক খবলা খবলিকৈ চুলি কাটি দিছিল অভিযুক্ত লোককেইজনে আটচাই দাখিল কৰা এজাহাৰৰ ভিত্তিত দোকানীজনক কৰায়ত্ত কৰে আৰক্ষীয়ে গোলাঘাটৰ চানমাৰীত উত্তেজনা আৰক্ষীয়ে এটা বাসগৃহৰ পৰা উদ্ধাৰ কৰিলে এগৰাকী কিশোৰীক স্থানীয় লোকৰ অভিযোগ বহুদিনৰ পৰা ঘৰটোত চলিছিল দেহ ব্যৱসায় গৃহটোৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে বহু সামগ্ৰী বিহাৰত সন্ধানহীন হোৱা এগৰাকী নাবালিকাক বিচাৰি কাজিৰঙাত উপস্থিত বিহাৰ আৰক্ষী কাজিৰঙাৰ বৰুৱা উপাধিৰ এগৰাকী যুৱতীৰ সৈতে অসম পাইহি নাবালিকাগৰাকী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে কাজিৰঙাৰ যুৱতীগৰাকীক হাইলাকান্দিত উদ্ধাৰ হৈছে 460 বস্তা চোৰাং চাউল দৰিদ্ৰ লোকক চৰকাৰী দিয়া চাউল চোৰাংকৈ ক্ৰয় কৰি অধিক দামত বিক্ৰী কৰি আহিছিল অসাধু ব্যৱসায়ীয়ে যোগান বিভাগ আৰু আৰক্ষীৰ অভিযান লিটন দাস নামৰ লোকজনৰ গুদামৰ পৰা উদ্ধাৰ বৃহৎ পৰিমাণৰ চোৰাং চাউল ধনশিৰি মহকুমাৰ সৰুপথাৰত ড্ৰাগছসহ 3জনকৈ লোকক আটক সৰুপথাৰ নগৰৰ মাজমজিয়াৰ পৰা প্ৰায় 11 গ্ৰাম ড্ৰাগছসহ 3জনকৈ লোকক আটক কৰে আটকাধীন ধৃত 3জন হৈছে মুকুট আহমেদ আলী ভাইজান সুৰজ বাস্কৰ পৱন ঠাকুৰ ৰাজ্যত অব্যাহত আছে গো চিণ্ডিকেট জোৰাবাদ আৰক্ষীৰ অভিযানত শনিবাৰে পুৱতি নিশাত জব্দ অবৈধভাৱে সৰবৰাহ কৰা গোধন ভৰ্তি 12 চকীয়া ট্ৰাক আৰক্ষীয়ে ট্ৰাকসহ জব্দ কৰিলে 18টাকৈ গোধন গোলাঘাটৰ পৰা বনিহাটলৈ সৰবৰাহ কৰিছিল গোধনসমূহ অসম নাগালেণ্ড সীমান্তৰ লাহৰিজানত তেল ডিপোত তেলৰ সলনি ওলাল পানী নাইৰা এটা তেল ডিপোত গ্ৰাহকে তেল ভৰাবলৈ আহি পৰিল বিবধিত তেল ভৰোৱা কেইবাখনো বাহন বিকল হৈ পৰে লগে লগে পেট্ৰল পাম্পৰ কৰ্তৃপক্ষই গুৰুত্ব নিদিয়ে গ্ৰাহকৰ কথা বাক্সাত সুৰাপাই পৰ্যটকৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান পৰ্যটকৰ বাহন আৰু বেগৰ পৰা উদ্ধাৰ বটলে বটলে সুৰা বাক্সা জিলাৰ অন্যতম পৰ্যটনস্থলী দ্বাৰা গাঁৱত একাংশ পৰ্যটকে চলাই সুৰাপান কৰি পৰিৱেশ কলুষিত কৰাৰ অভিযোগ শনিবাৰী নিশাত দেৰগাঁৱত ভয়াৱহ পথ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত এজন লোক কনভয় ৰখাই গাড়ীৰ পৰা নামি পৰিস্থিতিৰ বুজ ললে কৃষিমন্ত্ৰী অতুল বৰাই দেৰগাঁৱৰ পৰা গোলাঘাট অভিমুখে তীব্ৰবেগে ছুইফ্ট গাড়ীখনে পেট্ৰল পাম্পৰ সমীপত এজোপা গছত খুন্দা মাৰে বকুত দুৰ্ঘটনাগ্ৰস্ত নাথ যোগী ছাত্ৰ সন্থাৰ বিষয়ববীয়াৰ দল নগাঁৱত আয়োজিত সাংগঠনিক কাৰ্যসূচীত অংশলৈ উভতি যাওঁতে পুৱতি নিশা দুৰ্ঘটনাত পতিত হয় দুৰ্ঘটনাটোত বাহনখনত থকা সংগঠনটোৰ কেইবাগৰাকীও বিষয়ববীয়া আহত হয় করিমগঞ্জের বদরপুরত ভয়ঙ্কর পথ দুর্ঘটনা দুখন ট্রাকর মজত মুখামুখি সংঘর্ষত কিতাতে নিহত এজন ট্রাক চালক গুরুতরভাবে আহত আনজন চালক নিহত ট্রাক চালকজন করিমগঞ্জ জেলার বাখরশাল গাঁওয়ার বাবর হুসেন কোকরাঝাৰত প্ৰধানমন্ত্ৰী আৱাস যোজনা গৃহ নিৰ্মাণত অনিয়মৰ অভিযোগ বিজেপি ইউ পি পি এলৰ ভি চি ডি চি সদস্য হিতাধিকাৰীৰ পৰা উপঢৌকন লোৱাৰ অভিযোগ ধুবুৰী আৰক্ষীৰ অধীক্ষক অপৰ্ণা নটৰাজনক বদলি ধুবুৰীৰ নতুন আৰক্ষী অধীক্ষক হ'ব শ্ৰনবীন সিং
বর্তমানের এসপি অপর্ণা নথরাজনক দেরগাঁও লাচিত বরফুকন পুলিশ একাডেমিলে বদলি। বিলাসীপাড়ার বাসের আলী নামের যুব ব্যবসায়ীজনক গুলিয়ায় হত্যা করার ঘটনার প্রতিক্রিয়া। যা 25 মে'ত ভৈরবগঞ্জের বাসগৃহে প্রবেশ করে দুর্বৃত্তই শূন্য দূরত্বর গুলিয়ায় হত্যা করেছিল বাসের আলীক। হত্যাকাণ্ডের পিছত স্থানীয় রাইজে দুর্বৃত্তক গ্রেপ্তারের দাবি সাব্যস্ত করেছিল উত্তাল প্রতিবাদ। হত্যাকাণ্ডত আরক্ষী লৈছিল রহস্যজনক ভূমিকা। কেইবাজন লোকের মহিলা আর শিশুক আটক করে 5 দিন ধরে থানাত আবদ্ধ করে রাখিছে। পিছত সমগ্র ঘটনাত আটকাধীন ভুক্তভোগীয়ে গুয়াহাটী উচ্চ ন্যায়ালয়ত আরক্ষীর ক্ষমতার অপব্যবহারের অভিযোগ উত্থাপন করে গোচর তরিছে। এই গোচর ধুবুরীর আরক্ষী অধীক্ষক অপর্ণা নটরাজনক ন্যায়ালয়ে করে ককর্থনা। বিলাসীপাড়া থানার সকল আরক্ষীকে নিলম্বন করবলে নির্দেশ দিয়েছিল, কিন্তু বিলাসীপাড়ার এসডিপিও অথবা ওসি আর আন বিষয়ের পরিবর্তে সরকারে আরক্ষী অধীক্ষককে বদলি করে। বিরোধীর জোটবন্ধনক কটাক্ষ বিজেপির রাষ্ট্রীয় উপসভাপতি বৈজয়ন্তী জে পান্ডার। উন্নয়নের দিনের রাজ্যে দুর্নীতি ভ্রষ্টাচারের দিন উভতি যাব নিবিচার, রাজ্য উন্নয়নের গঙ্গা বইছে, বিরোধী একত্রিত হওয়ার কোনো অর্থ নাই, কামরূপর সাংসারিক এই মন্তব্য বৈজয়ন্ত জে পান্ডার। জালুকবাড়ী সমষ্টির সাংসারিত অবস্থিত এইমস গুয়াহাটি পরিদর্শন করে বিজেপি কর্মকর্তার সঙ্গে মত বিনিময়। বিজেপির মহাসম্পর্ক অভিযানের অংশ হিসাবে এইমস গুয়াহাটীত সা সুবিধাসমূহের বুজ লয় রাষ্ট্রীয় নেতা বৈজয়ন্ত জে পান্ডায়। মহানগরীত ভয়ঙ্কর ভূমিস্খলনের শঙ্কা, যিকোনো মুহূর্ত সংঘটিত হব পারে অঘটন। কিনকিনিয়া বরষুণে মহানগরীত বৃদ্ধি করেছে শঙ্কা। রাজ্য সরকারের দুর্যোগ প্রশমন বিভাগের তথ্য অনুসরি কামরূপ মহানগর জেলার 366টা স্থান স্পর্শকাতর। শিবসাগর বি এড কলেজের নবনির্মিত ভবনট পুনের নিরীক্ষণ করলে বিধায়ক অখিল গগৈ। বৃহস্পতিবার সাডেন ভিজিট করে ভবনট নির্মাণত হওয়া ব্যাপক অনিয়ম বিসঙ্গতির বিরুদ্ধে ক্ষোভ প্রকাশ করেছিল গগৈয়ে। পুনের মেরামতির নির্দেশ দিয়েছে। দেওবারে পুনের মেরামতি কেনেদরে চলিছে সেই বিষয়ে নিরীক্ষণ করে বিধায়কগিয়ে। ভাঙি পেলাবলগিয়া হওয়া অংশ ঠিকাদার লোহিত চন্দ্র গগৈ পকেটর ধন খরচ করে সঠিককে নির্মাণের নির্দেশ, অন্যথা ঠিকাদার অভিযন্তা সকলে জেলের ভাত খাব বলে সকিয়নি। মহানগরীর হোটেল ভিভান্তাত চিকিৎসকর কর্মশালা আর আলোচনা চক্র। গুয়াহাটী প্রসূতি আর স্ত্রীরোগ কমিটির দ্বারা আয়োজন করা এই কর্মশালার প্রায় 100 গৰাকী স্ত্রীরোগ বিশেষজ্ঞ অংশগ্রহণ করে। কর্মশালাত প্রসূতির মৃত্যুর হার রোধ করার বিষয়ে আলোচনা। সমাজের কঠোর নিয়মক দোহাই দিয়ে দীর্ঘদিনে এঘরিয়া করা ব্যক্তির সপক্ষে গাঁওয়ার রাইজ। কুকুরা পালনে স্বাবলম্বী হওয়া দুই যুবকক এঘরিয়া করেছিল গাঁওবাসী। তেজপুরের কুমার চুবুরী, বরকোনা চুবুরী আর দেউরী চুবুরী রাইজে প্রত্যাহার করে নিয়ম। গহপুরত কৃত্রিম বানত ডুবিল গহপুর নগর। নেড়ানেপেড়া বরষুণের ফলত কৃত্রিম বানর সৃষ্টি হয়, শঙ্কিত হয়ে পড়েছে ব্যবসায়ীসক। গহপুর নগরের পথ চিকিৎসালয় সকলো জলমগ্ন। কৃত্রিম বানত জলমগ্ন নলবাড়ী শহর। কৃত্রিম বানত ডুবিল জেলা পৌরসভার কার্যালয়ের মূল পথ। শহরখনের কেইবাটা গুরুত্বপূর্ণ পথ জলমগ্ন হয়ে পড়েছে কৃত্রিম বানত। নিশারে পড়া অহা মুখলধার বরষুণের ফলতেই সৃষ্টি হয় কৃত্রিম বানর। নিশা অহা প্রবল বৃষ্টিপাতের ফলত মহানগরীর বিভিন্ন স্থানত বিস্তর ক্ষতি। বশিষ্ঠত অবস্থিত ঐতিহাসিক কালী মন্দির চৌহদত এডাল প্রকাণ্ড গছ বাগরি ভাঙি যায় কালী মন্দির। বারিষার আরম্ভণিয়ে শিলচরের জনসাধারণের বাবে আনিছে সকাহ। শিলচর আর ইয়ার কাষরীয় অঞ্চল যাওয়া প্রচণ্ড বরষুণে রাজ্যখনত কিছু গরমের মাত্রা হ্রাস করেছে। ইফালে নেড়ানেপেড়া বরষুণের বাবে কিছু কিছু অঞ্চলত পানিও জমা হয়েছে। মহাভৈরব মন্দিরত মুখ্য সচিব পবন বরঠাকুর, আশীষ ললে মহাদেবর। শোণিতপুর উপায়ুক্তর বুজ ললে ঐতিহ্যমণ্ডিত মহাভৈরব মন্দিরের সামগ্রিক পরিবেশ। জাগরণত বৌদ্ধ ধর্মাবলম্বী লামা লোকসকলের চাকা দাওয়া পালন। লামা লোকসকলের জ্যেষ্ঠ মাহটো হয়েছে পবিত্র মাহ। এই মাহটোত বৌদ্ধধর্মী লামা লোকসকলে মাছ মাংসরে ভোজন নকরে। ভগবান বৌদ্ধদেবে এই মাহটোত নিজের দীক্ষা গ্রহণ করেছিল বলে এই মাহটো প্রাণর মাহ হিসাবে মানি আহিছে। রাজ্যত অভাবনীয় হারত বৃদ্ধি পাইছে চাউলের মূল্য। রঞ্জিত, পরিমল, আইজং, বাসমতিকে ধরে প্রতিবিধ চাউলের মূল্য বৃদ্ধির জুড়ুলা সাধারণ লোক। আইজং 40-42, রঞ্জিত পরিমল ব্র্যান্ডের চাউলের 35 টাকা, উখোয়া চাউলের 40-42 টাকা, জিরা রাইস 70 টাকা পর্যন্ত হয়েছে। বাক্সার জেওয়ারী আত্মসহায়ক গোটর প্রশংসনীয় পদক্ষেপ। আচার আর জুস প্রস্তুত করে দেখাইছে স্বাবলম্বিতার নিদর্শন। বিগত 3 বছর পূর্বে গঠন হওয়া আত্মসহায়ক গোটর মহিলাসকলে গুয়াহাটী IIT গ্রহণ করেছিল প্রশিক্ষণ। শিবসাগরের চেঙেলিবাড়ীর দিশাং নদীর খহনিয়ায় লৈছে ভয়ঙ্কর রূপ। ইতিমধ্যে যা গৈছে বহু পরিয়ালের ভেটি। ঐতিহাসিক ঘাড়ির পড়া আলিলৈও ভাবুকি কঢ়িয়ায় আনিছে খহনিয়ায়। ফলত উজাগরি নিশা পার করেছে রাইজে।
সুদূর পৰাহত প্রধানমন্ত্রীর সপোনৰ জল জীবন আঁচনি ঘরে ঘরে জল জীবনৰ পানী যোগানৰ ৰংচঙীয়া বিজ্ঞাপন কিন্তু তিয়ক সমষ্টিৰ বহু ঠাইত আজিও নাই এটুকি বিশুদ্ধ খোৱা পানী পানী লাভৰ বাবে পাঁচ বছৰৰ আগতে 450 টকাকৈ বিভাগক জমা দিছিল ৰাইজে যোৰহাটত অসম গণ পৰিষদৰ 12 নম্বৰ যোৰহাট লোকসভা সমষ্টিৰ কৰ্মকৰ্তা সন্মিলন যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গত 10টা বিধানসভা সমষ্টিৰ অগপ কৰ্মকৰ্তা উপস্থিত আছে এই সন্মিলনত যোৰহাট নগৰৰ মাজেৰে উলিওৱা হয় সাংস্কৃতিক শোভাযাত্ৰা তিনি মাহ ধৰি অচিনুঘাত আক্ৰান্ত নলবাৰীৰ এটি কিশোৰ যমুনাতাৰী গাঁৱত 12 বছৰীয়া ৰঞ্জন বৰ্মনৰ চিকিৎসাৰ বাবে সহায় বিচাৰি মুখ্যমন্ত্ৰীলৈ আহ্বান ভিন্ন চিকিৎসালয়ত চিকিৎসা কৰোৱাইছে যদিও সুফল পোৱা নাই দৰিদ্ৰ পৰিয়ালটোৱে জয়কান্ত শৰ্মা অনুবাদ গ্ৰন্থ এটা চোৰাং চিকাৰীৰ সন্ধানত উন্মোচন গুৱাহাটীৰ ৰুক্মিণী গাঁৱত গ্ৰন্থখন উন্মোচন কৰে বিশিষ্ট সাহিত্যিক সাংবাদিক মনোজ কুমাৰ গোস্বামীয়ে উচ্চপদস্থ বিষয়া নীতিন খাৰেৰ ইংৰাজী গ্ৰন্থ অন দ্য ট্ৰায়েল অৱ এ পচৰ অসমীয়াৰ অনুবাদ শিৱসাগৰত আমৰুত 2.0 পুঁজিৰ অধীনত পশ্চিম যমুনা উন্নয়নৰ আধাৰশিলা স্থাপন বিধায়ক অখিল গগৈ এই প্ৰকল্পৰ অধীনত ঐতিহাসিক যমুনা পৰিষ্কাৰ যমুনা বেদখলমুক্ত আৰু সৌন্দৰ্য বৰ্ধন কৰা হ'ব সদ্যহতে 84 লাখ টকা অনুমোদন লাভ কৰাৰ কথা সদৰি কৰে অখিল গগৈ গুৱাহাটী মহাবিদ্যালয়ৰ স্বতন্ত্ৰ গোট কল্লোলৰ উদ্যোগত কবিতাৰ মেল মহাবিদ্যালয়ৰ বাকুৰিত অনুষ্ঠিত কবিতাৰ মেলত আদৰণি ভাষণ আগবঢ়ায় ডক্টৰ ধৰণী লাহনে মুখ্য বক্তা হিচাপে উপস্থিত থাকে সমালোচক জ্যোতি খাটনিয়াৰ বিলুপ্তিৰ পথত হেৰাই যোৱা এবিধ বিশেষ চৰাই হৈছে কুকুৰা চৰাই অতীত এই চৰাইবিধ প্ৰতিঘৰ অতীতত এই চৰাইবিধ প্ৰতিঘৰ মানুহৰ তামোল গছ বা নাৰিকল গছত বাঁহ সাজিছিল লাহে লাহে নোহোৱা হোৱা কুকুৰা চৰাইৰ মনোৰম দৃশ্যই আকৰ্ষিত কৰিছে ওদালগুৰিৰ ভকতপাৰা গাঁৱত পাঠশালাৰ ভট্টদেৱ বিশ্ববিদ্যালয়ত অঘটন চাদৰ পকী অংশ খহি মূৰত পৰি গুৰুতৰভাৱে আহত হৈছে বিশ্ববিদ্যালয়খনৰ এজন কৰ্মচাৰী বিজ্ঞান শাখাৰ অট্টালিকাৰ বাৰান্দাত থিয় হৈ থকা অৱস্থাতে কৰ্মচাৰীজনৰ মূৰত খহি পৰে চাদৰ এটা পকী অংশ উত্তৰ গুৱাহাটীত ঠোক ধৰি থকা শাৰী শাৰী খেজুৰে শোভা বৰ্ধন কৰিছে উত্তৰ গুৱাহাটীৰ ৰংমহলত এতিয়া সকলোফালে চালে কেৱল খেজুৰৰ গছ প্ৰাকৃতিকভাৱে হোৱা খেজুৰসমূহক ঠেক কৰি লগাৰ পিছত নান্দনিক দৃশ্য দেখিবলৈ পোৱা হৈছে উত্তৰ গুৱাহাটীত কামৰূপ জিলাৰ হালধা গাঁৱত জেঠমহীয়া পাৰ চৰাই উৰুৱা উৎসৱৰ আয়োজন প্ৰায় 200 বছৰ ধৰি পাৰ চৰাই উৰুৱা উৎসৱ অনুষ্ঠিত কৰি আহিছে পাৰ চৰাই উৰুৱা এই অনুষ্ঠানটোত অঞ্চলটোৰ বিভিন্ন প্ৰান্তৰ পৰা অহা ধৰ্মপ্ৰাণ ৰাইজে অংশগ্ৰহণ কৰে মংগলদৈৰ ঘুটি আছাম পথত মৰণফান পাতিছে ঠিকাদাৰে দুৰ্ঘটনাৰ আশংকাত 12-15 দিন ধৰি পথৰ আধা অংশ বন্ধ কৰি ৰাখিছে ঠিকাদাৰে মংগলদৈৰ পৰা কলাইগাঁও সংযোগী পথটোত নলা নিৰ্মাণ কৰাৰ বাবে মাটি জমা কৰি ৰখাত অসুবিধাৰ সৃষ্টি হৈছে শনিবাৰী নিশা ডিগবৈৰ বিদ্যুৎ বিতৰণ উপসংমণ্ডল কেন্দ্ৰত হুলস্থূলীয়া পৰিৱেশ বিদ্যুতৰ বিসংগতিৰ অভিযোগ দিবলৈ অহা ৰাইজক গতিয়াই শাৰীৰিকভাৱে অপদস্থ কৰাৰ অভিযোগ কৰ্মচাৰীৰ বিৰুদ্ধে লোড শ্বেডিঙত অতিষ্ঠ হৈ একাংশ লোকে অভিযোগ দিবলৈ গৈছিল কণ্ট্ৰল ৰুমত দুহাতহীন হৈও কিন্তু জীৱন যুঁজত হাৰ মৰা নাই নগাঁৱৰ চামগুৰিৰ এজন যুৱক দুভৰিৰে অনলাইন গেম খেলি ইউটিউবত আপলোড কৰাৰ লগতে বিভিন্ন ব্লগ তৈয়াৰ কৰে যুৱকজনে 2016 বৰ্ষত ধৰিৰে লিখিয়েই উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত উত্তীৰ্ণ হৈছিল অজিত ভৰ অভিনেতা ৰবি শৰ্মাই মংগলদৈৰ ড্ৰিম থিয়েটাৰত দৰ্শকসকলৰ সৈতে একেলগে উপভোগ কৰিলে শ্ৰী ৰঘুপতি প্ৰথম 4 দিনত ছবিখনে উপাৰ্জন কৰিছে 1,40,00,000 টকা ৰাইজে ছবিখন আদৰি লোৱাৰ বাবে অসমবাসীক ধন্যবাদ জনায় অভিনেতা ৰবি শৰ্মা সদৌ নগাঁও ৰঙালী বিহু উৎসৱ উদযাপন সমিতিৰ সম্বৰ্ধনা অনুষ্ঠান বিশিষ্ট লেখিকা শৰ্মিষ্ঠা প্ৰীতমক সম্বৰ্ধনা শনিবাৰে কিছু আৰ্থিক সাহায্য প্ৰদান কৰা হয় শাৰীৰিকভাৱে অসুস্থ লেখিকাগৰাকীক ফুলগুৰিৰ বাসভৱনত সাক্ষাৎ কৰি এই সাহায্য প্ৰদান গুৱাহাটীৰ দৰে তেজপুৰ চহৰতো মৰণফান পাতিছে পৌৰ নিগম আৰু ঠিকাদাৰে বৰহলীয়া চাৰিআলিৰ পৰা বিদ্যুৎ উপসংমণ্ডলৰ কাৰ্যালয় অভিমুখী তিনিআলিলৈকে খান্দিছে গাঁত নলা নিৰ্মাণৰ বাবে খন্দা উন্মুক্ত গাঁতৰ পৰা দুৰ্ঘটনাৰ শংকা কৰিছে ৰাইজে বাক্সাৰ শালবাৰী পৰিষদীয় সমষ্টিত ৰাইজে চৰকাৰী সুবিধা পোৱা নোপোৱাৰ খতিয়ান দলে সাংসদ ৰণগৌৰা নাৰ্জাৰীৰ নেতৃত্বত এটা দলে বিগত সময়ছোৱাত অঞ্চলটোৰ ৰাইজে লাভ কৰা সুবিধা অসুবিধাৰ খতিয়ান লৈ মত বিনিময় কৰে সাংসদগৰাকীয়ে শিৱসাগৰৰ ঢাইআলি নিবাসী এগৰাকী গ্ৰাহকৰ বিদ্যুতৰ বিল আহিল 114,632 টকা প্ৰতিমাহে বিদ্যুৎ বিল পৰিশোধ কৰি অহাৰ পিছতো বৃহৎ অংকৰ বিদ্যুৎ বিল অহাত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে অঞ্চলটোত শীঘ্ৰেই বিসংগতি দূৰ কৰাৰ আহ্বান গ্ৰাহকজনৰ সুৰা মাফিয়াৰ ৰাজেশ কুমাৰ জালানৰ বিৰুদ্ধে আদিবাসী ছাত্ৰ সন্থাৰ অভিযোগ ফাতেমাবাদ চাহ বাগিচাৰ ঠিকাদাৰ মুফিজুদ্দিনৰ বিৰুদ্ধে দুৰ্নীতিৰ অভিযোগ অবাধে ফাতেমাবাদ চাহ বাগিচাৰ গছ গছনি কাটি তহিলং কৰাৰ অভিযোগ
প্রদেশ কংগ্রেসের সভাপতি ভূপেন কুমার বরার ভোগপুরস্থিত বাসগৃহত কংগ্রেসের উদ্ধতার বৈঠক কার্যকরী সভাপতি রানা গোস্বামী জ্যেষ্ঠ কংগ্রেস নেতা পবন সিং ঘাটুয়ার উপস্থিত থাকে বৈঠকত কেবাখনো জেলার সভাপতি সকলে উপস্থিত থাকে বৈঠকত মহানগরীত মুকলি হল এখন অত্যাধুনিক গৃহসজ্জার সামগ্রীর বিপণী ওমস বেসপোক লিভিং উদ্বোধন করে অভিনেত্রী আইনী বড়ুয়াই মহানগরীর বড়া সার্ভিসত শনিবারে অত্যাধুনিক শোরুমট বন্তি প্রজ্বলনের আইনী বড়ুয়াই উদ্বোধন করে গুহী নেক্সি কনভেনশন সেন্টারত লাভলীনা বরগোহাঁ ফাউন্ডেশনের বিশেষ কর্মশালা বিজ্ঞানসম্মতভাবে খেলো আগবাই লো হল লাভলীনা ফাউন্ডেশনের প্রধান উদ্দেশ্য এই কর্মশালাত লাভলীনা বরগোহাঁর উপস্থিত থাকে আরক্ষী সঞ্চালক প্রধান জি পি সিং আন্তঃরাষ্ট্রীয় পর্যায়ত উজ্জ্বলিল সন্তান মালদ্বীপ আন্তঃরাষ্ট্রীয় বেডমিন্টন চ্যালেঞ্জত কন্যা অস্মিতা সলিহার স্বর্ণ পদক লাভ খেলোয়াড়ীর সাফল্যত ভারতীয় বেডমিন্টন ফেডারেশনের সভাপতি হিমন্ত বিশ্ব শর্মায় জানালে অভিনন্দন কাজাখস্তানের কারাগান্দাত সংঘটিত হয়েছে ভয়ঙ্কর বনজুইর ঘটনা বিগত কেবাদিনো ধরে বনজুয়ে গ্রাস করেছে অরণ্য অঞ্চল বনজুইর কবলত পড়েছে বিস্তীর্ণ অঞ্চল বহু জীব জন্তুর চৈধ্যজন লোকেও প্রাণ হেরুয়াইছে বনজুইত এতিয়াও নির্বাপিত হওয়া নাই জুই উত্তর ইরাকর মসুল শহরত বালির ধুমুহায় জোকারি গেল দেওবারে দিনের ভাগত ভয়ঙ্কর ধূলির ধুমুহাত বিপর্যস্ত হয়ে পড়ে শহরখনের জনজীবন ধূলিরে আবৃত হয়ে পড়ে মাসুল শহরের আল নুরি মসজিদ আর মসুল দলংখন বিগত বর্ষত বারো বারতো অধিক ধূলির ধুমুহায় কোবাই গেছিল শহরখনক উত্তর পশ্চিম সিরিয়ার একটা আবর্জনার ডেম্পত দেখবলে পাওয়া হয়েছে অমানবীয় পরিবেশ আবর্জনা পেলার ডেম্পত কণ কণ শিশুরপরা একাংশ লোকে অস্বাস্থ্যকর পরিবেশত সামগ্রী বুটলিছে একাংশ লোকর আবর্জনার ডাম্পার সমূহ উপার্জনের পথ হয়ে পড়েছে নেপলস উপসাগর তুরস্কর ফ্রান্সলে যাওয়া মালবাহী জাহাজক জলদস্যুর রক্ষা করে দেওবারে ইটালির নৌসেনা বাহিনীয় মালবাহী জাহাজক নিরাপত্তা প্রদান করে জলদস্যুর আক্রমণের রক্ষা করে জলদস্যুর ভাবুকির পিছতে ইটালির নৌসেনায় নিরাপত্তা দিয়ে জাহাজখন নিকারাগুয়াত একনায়কত্ববাদী শাসনের অন্ত পড়া 44 বছরের জয়ন্তী উদযাপন করলে দেশবাসী দেশের একনায়কত্ববাদী নেতা আনাস্তিসিও সামুজাক উৎখাত করা বিপ্লবের 44 বছরের জয়ন্তী উপলক্ষে লাখ লাখ জনতায় ওলাই আহি সমদল বাহির করে ইউক্রেনের দক্ষিণ অঞ্চলত তীব্র প্রত্যাক্রমণের সম্মুখীন হয়েছে ইউক্রেনের সেনা রাশিয়ার আক্রমণত দক্ষিণ ডনেস্কত ধ্বংস হয়েছে কেবাখনো অত্যাধুনিক যুদ্ধবাহন রাশিয়ায় অত্যাধুনিক যুদ্ধবাহন আর ট্যাঙ্ক ধ্বংস করেছে ড্রোনেরে চীনত দুটা বিশাল আকারের মানব নির্মিত হাঁহে দৃষ্টি আকর্ষণ করেছে পর্যটকর দুটা বিশাল আকারের হাঁহ নির্মাণ করে উলিয়াইছে ডাচ শিল্পী ফ্লোরেন্টিজন হফমেনে হংকংয়ের ভিক্টোরিয়া হারবারের জলরাশিত মেলি দিয়ার পেছতে দর্শকের আকর্ষণের কেন্দ্রবিন্দু হয়ে পড়ে 40 দিনে আমাজনের ঘর ঘন অরণ্যত নিরুদ্দিষ্ট হয়ে উদ্ধার হওয়া চারি শিশুক চিকিৎসালয়ত ভর্তি কলম্বিয়ার সামরিক চিকিৎসালয়ত চিকিৎসাধীন শিশুকেটির সাক্ষাৎ করে দেশের রাষ্ট্রপতি গুস্তাভো পেট্রোয় চিকিৎসাধীন শিশুকেটির স্বাস্থ্যর বুঝ লয় রাষ্ট্রপতিগী সুইডেনের স্টকহোমত গুলিচালনার ঘটনা এই ঘটনায় এটি কিশোর নিহত হওয়ার আহত হয় তিনজন লোক অচিনাক্ত দুর্বৃত্তর গুলিচালনা সংঘটিত হয় এই ঘটনা অচিনাক্ত দুর্বৃত্তক বিচারি আরক্ষীর অভিযান অব্যাহত ইউক্রেনের কাখু ফকা বান্ধ ধ্বংস করার বিরুদ্ধে বার্লিনের সহস্রাধিক লোকর প্রতিবাদ বার্লিনের স্লবদাস্টেন্সি হ্রদত ঠিয় হয়ে সহস্রাধিকে সাব্যস্ত করে প্রতিবাদ কাকু ফকা বান্ধ ভাগি যার ফলত খেরসনত গৃহহারা হয়েছে সহস্রাধিক লোক ডনেটস্ক অঞ্চলত রাশিয়ান সেনায় ইউক্রেনের সঁজুলি ধ্বংস করে রাশিয়ার প্রতিরক্ষা মন্ত্রণালয়ে দক্ষিণ ডনেটস্কর দিকত ইউক্রেনের সেনার পশ্চিমিয়া নির্মিত সঁজুলি ধ্বংস করা আর জাপরিজিয়া অঞ্চলত ইউক্রেনের লক্ষ্য ড্রোনে আক্রমণ করার অভিযোগ বানত আবদ্ধ খেরসনের নাগরিকক খাদ্য সামগ্রী বিতরণ করে রাজ্যিক জরুরীকালীন সেবার কর্মীসকলে সীমান্তরক্ষীসকলে বানত আবদ্ধ হয়ে থাকা নাগরিকসকলক পানি আর খাদ্য সামগ্রী যোগান ধরেছে পূব কাজাখস্তানত বনজুই ত্রাস কাজাখস্তানের কারাগান্দিত বনাঞ্চল ধ্বংস সৃষ্টি হওয়া বনজুই নির্বাপনের অগ্নি নির্বাপকর নেড়া নেপেরা চেষ্টা অব্যাহত বনাঞ্চলের পর জনাঞ্চললে প্রসারিত হওয়া এই বনজুই গ্রাসত পড়ে 14 জনের মৃত্যু ইউক্রেনের দক্ষিণ খেরসনত বন্যাটর হাহাকার পরিস্থিতি কাক বনটা বান্ধ ভাঙি যাওয়ার পাছত ঘরের মুধসে বইছে পানি দেশের রাজ্যিক সীমান্তরক্ষী সেবায় বন্দর শহর অডেশার সমীপর ঘরের ছাদ আর আসবাব পানি ডুব যাওয়ার দৃশ্য দেখবলে পাওয়া হয়েছে এটা ভিডিওত নিকারাগুয়ার বিপ্লব বর্ষপূর্তির পূর্বে সেন্ডিনিস্ট সমর্থকসকলে রাজপথত উলিয়ায় এক সমদল একনায়কত্ববাদী আনাস্তাইসিও সাজুমাক উৎখাত করা বিপ্লবের 44 বছরীয়া জয়ন্তীর পূর্বে নিকারাগুয়ার
স্যান্ডিনিস্তা সরকারৰ হাজাৰ হাজাৰ সমৰ্থকে মানাগুয়াত উলিয়ালে সমদল আৰু বালিৰ ধুমুহাই ছানি ধৰিছে ইৰাকৰ মসুল চহৰ উত্তৰ ইৰাকৰ মসুল চহৰত সৃষ্টি হোৱা বালিৰ ধুমুহাই স্থবিৰ কৰি তুলিছে স্বাভাৱিক জীৱন যাত্ৰা আৰু এয়া আছিল আজি ছুপাৰফাষ্ট প্ৰাইম টাইম 100 নমস্কাৰ